কবিতাৰ শিৰোনাম মই শকুন্তলা হ'ব নোৱাৰিলোঁ। মই শকুন্তলা হ'ব নোৱাৰিলোঁ দুষ্যন্ত। মই শকুন্তলা হ'ব নোৱাৰিলোঁ। কোনো দুৰ্বাসা ঋষিৰ অভিশাপত হেৰুৱাব নোৱাৰিলোঁ তোমাৰ নামৰ আঙুঠি। হয়তো সেইবাবে তোমাৰ গোপন কন্দৰত মোৰ অনধিকাৰ দখল। একো নজনা নুবুজা ক্ষণত মোৰ ঘৰৰ আংগনত যেতিয়া ৰঙীন পখিলাৰ পাখিবোৰে বতাহত ঢৌৰ সৃষ্টি কৰিছিল, তেতিয়াই তুমি আহিছিলা মোৰ পদূলিলৈ বুলি। তোমাৰ দুচকুত তীৰ বিৰাই থকা জোনটো মোৰ দুচকুৰ গভীৰতালৈ প্ৰৱেশ কৰা সেই পথ ৰুদ্ধ কৰিব পৰা নাছিলোঁ। বাধা দিব পৰা নাছিলোঁ আবেগৰ নদীৰ গতি। মই শকুন্তলা হ'ব নোৱাৰিলোঁ দুষ্যন্ত। মই শকুন্তলা হ'ব নোৱাৰিলোঁ তোমাৰ সাম্ৰাজ্য সম্ৰাজ্ঞী হ'ব। তুমি কৈছিলা আৰৱৰ মৰুভূমি যেন তোমাৰ বুকুত মই এজাক বৰষুণ হৈ বৰষিছিলোঁ। তপত বালিচৰত যেতিয়া তুমি খোজ পেলাইছিলা, মই এজাক শীতল পৰশ হৈ তোমাৰ পদতল পৰখিছিলোঁ। আজিও তোমাৰ আঙুঠিৰ বাখৰত লাগি আছে অঘোষিত সেই প্ৰতিশ্ৰুতি। মই তোমাৰ আৰু তুমি মোৰ। বহুদিন পাৰ হৈ গ'ল, এতিয়াও বিচাৰোঁ তোমাৰ ঠিকনা পুৰণি স্কেটছবোৰত। যাওঁ বুলি নোকোৱাকৈ গুচি যোৱাৰ বাবে নকৰিবা দোষ। কিছুমান দূৰত্বই যে কাষ চপাই আনে আগতকৈও।